Halo bondo-bondo bhai kal swagata mur youtube channel aji moi tomalok logot loi aisi notun eta video aji ei video ami alochona kore class 10 er ditiyo to chapter bahupadar bikhoye bahupad asolote hoy ki tar logot jorito thoka prashno bilaka exercise ami prashno uttor bilak alochona kore tar agote ami bahupadar bikhoye kichuman kotha janilo bahupad bahupad mane ki bujhay bahu mane ei nam tu jeti ami huni bahupad bahupad hunar pasot মনত সাধারণত কি ভাব আহে বহু আৰু পদ ইয়াক যদি আমি ভাগ ভাগ কৰি দিও বহু আৰু পদ দুটা ভাগ ভাগ কৰি দিলো তেতিয়া সোৱা বহু মানে কি বুজায় বহু মানে তোমাৰ বুজায় যে এটাতকে বেছি হয় না আমি যে আমি যেতিয়া কওঁ বহুত হেগে বহুত মানে কি এটাতকে বেছি ঠিক আছে বহু মানে এটাতকে বেছি পদ মানে কি পদ মানে টার্ম টার্ম মানে সোয়া আমি যদি এটা আমি বহু পদর যেটি আমি বহু পদটো পড়ি বহু পদর এটা স্ট্যান্ডার্ড ফর্ম পাম স্ট্যান্ডার্ড ফর্মটো কি হব তোমার এ এক্স স্কয়ার প্লাস বি এক্স প্লাস সি এটা সোয়া পদ মানে কোন এবিলাক টার্ম ঠিক আছে এটো এটা টার্ম এটো এটা টার্ম এটো এটা টার্ম তো বহু মানে বহুত গিতা এটাতকে বেছি কারণে ইয়া কোয়া হয় বহুপদ আর হয় বহুপদৰ এটো তোমার স্ট্যান্ডার্ড ফর্ম ঠিক আছে এটো মনত রাখিবা এটো স্ট্যান্ডার্ড ফর্ম পদ মানে এবিলা কয় পদ বহু মানে এটাতকে বেছি বহুত গিতা ইয়া কি কোয়া হয় বহুপদ বলি কোয়া হয় এতিয়া ইয়ার কিছুমান ইয়ার লগত জড়িত কিছুমান কথা সোয়া বহুপদ সাধারণত কি হয় ইয়া যে তোমার দিয়া আছে এ এক্স স্কয়ার প্লাস বি এক্স প্লাস সি ইয়াত চোৱা ইয়াত এ বি সি চেঞ্জ হৈ গৈছে আৰু ইয়াত কি আছে তোমাৰ এক্স স্কুৱাৰ এক্স ঠিক আছে এই এ বি সি এইবিলাক যে আছে এইবিলাক কোৱা হয় কনষ্টেণ্ট বুলি এইবিলাকক কোৱা হয় কনষ্টেণ্ট বুলি মানে অসমীয়াত ধ্ৰুৱক ইহঁতক কোৱা হয় ধ্ৰুৱক বুলি আৰু ইয়াত চোৱা এক্স স্কুৱাৰ আছে এক্স আছে ইহঁতক কি বুলি কোৱা হয় ইহঁতক কোৱা হয় চলক বুলি ইংলিছত ভেৰিয়েবল ঠিক আছে বহুপদ এইটো ষ্টেণ্ডাৰ্ড ফৰ্ম গতিকে ইয়াৰ যিবিলাক এ বি চি ডি আছে এইবিলাক কনষ্টেণ্ট বুলি কোৱা হয় ধ্ৰুৱক আৰু বাকী এক্স স্কুৱাৰ এক্স এইবিলাক কি বুলি কোৱা হয় চলক বুলি কোৱা হয় মানে ভেৰিয়েবল এতিয়া ইয়াৰ লগত চোৱা যিবিলাক এ বি চি ডি আই কনষ্টেণ্ট কনষ্টেণ্ট মানে ধ্ৰুৱক কনষ্টেণ্ট মানে সিহঁত যিবিলাক বস্তু চেঞ্জ হৈ নাযায় ন কিছুমান চাব নাম্বাৰ দিয়া আছে এতিয়া ৰিয়েল নাম্বাৰ দিয়া আছে এ বি চিৰ জেগাত তোমাৰ যি চাপ'জ ফাইভ এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স প্লাছ টু দিয়া আছে ঠিক আছে এইটো আমাক টাৰ্ম দি দিছে এইটো এটা বহুপদ দিয়া হৈছে তো ইয়াত চাবা পাঁচ আমি এক্সৰ ভেলু কি কৰিম এক্সৰ ভেলু আমি যিকোনো বহাব পাৰোঁ ওৱান টু থ্ৰী ফ'ৰ যিকোনো নাম্বাৰ বহাই দিব পাৰোঁ এক্সৰ ভেলু ঠিক আছে প্লাছত মাইনাছত যিকোনো নাম্বাৰ বহাব পাৰোঁ তাত কি হ'ব তোমাৰ এ বি চি প্লাছ ফাইভ থ্ৰী টু ইহঁত কেতিয়াও চেঞ্জ নহয় সেইকাৰণে যিবিলাক সংখ্যা চেঞ্জ নহয় ইহঁতক কি বুলি কোৱা হয় ধ্ৰুৱক বুলি কোৱা হয় বা কনষ্টেণ্ট বুলি কোৱা হয় বাকী চলক এক্স এক্সৰ ভেলু আমি যিকোনো বহাব পাৰোঁ এক দুই তিনি চারি প্লাস মাইনাসের ইন্টিজার যে কোনো অখণ্ড সংখ্যায় আমি কি এক্সর ভ্যালু বহুয়াব পারো তো ইহত চেঞ্জ হয়ে থাকে ইহতক আমি চেঞ্জ করিও পারো কিন্তু ইহতবিলাকক আমি চেঞ্জ করিব নোৱাৰো যিবিলাকক আমি চেঞ্জ করিব নোৱাৰো গতিকে ইহতক কি ধ্ৰুৱক বুলি কয় আৰু ইহতক আমি এক্সবিলাকক আমি কি চেঞ্জ কৰি থাকিব পাৰোঁ কাৰণে ইহতক কি বুলি কোৱা হয় চলক বুলি কোৱা হয় ঠিক আছে ইয়াৰ লগে সম্ভৱ একো ডাউট নাথাকিব তাৰপাছত চোৱা ইয়াত চোৱা এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি দিয়া আছে ইয়াত কি দিয়া আছে এ এক্স স্কুৱাৰ স্কুৱাৰ দিয়া আছে ন ইয়াত টু আছে ইয়াত এক্সৰ লগত ওৱান আছে ইহঁতক কি কয় আকৌ ইহঁতক কোৱা হয় ডিগ্ৰী বুলি অসমীয়াত কয় মাত্ৰা বুলি মাত্ৰা আৰু ইংলিছত কয় ডিগ্ৰী বুলি হৈ গ'ল আৰু একো জানিব লগা নাই ইয়ালৈ বহুপদৰ আমি ষ্টেণ্ডাৰ্ড ফৰ্মটো ল'লোঁ তাৰপৰা আমি কিছুমান বস্তু কোনবিলাকক ধ্ৰুৱক কয় কোনবিলাকক তোমাৰ চলক কয় কোনবিলাকক মাত্ৰা কয় আমি ইয়াৰ পৰা শিকিলোঁ ধ্ৰুৱক কোনবিলাকক কয় কনষ্টেণ্ট কনষ্টেণ্ট যিবিলাক সংখ্যা চেঞ্জ নহয়
দিয়া থাকে কিন্তু হেতক চেঞ্জ করব পড়া না যাব হেত কি বলি কয় কনস্ট্যান্ট বা ধ্রুবক বলি কয় হয় চলক কোনবিলাক কয় হয় চলক জিবিলাক আমি চেঞ্জ করি জিবিলাক মানবিলাক আমি চেঞ্জ করব পারো হেত কি বলি কয় হয় চলক বলি কয় হয় আর মাত্রা কোনবিলাক কয় হয় আমাক উপরত যিমান দিয়া থাকে চলকর উপরত যেটু তোমার মাত্রা দিয়া থাকে তাক আমি কি বলি কম চলক সরি মাত্রা বলি কম ঠিক আছে যেটু পাওয়ার দিয়া থাকে হিয়াক আমি কম মাত্রা বলি হয়ে গেল এতিয়া চাবা এইখিনি আমি বুঝি পালো যদি আমাক কোৱা হয় সাপোজ ধৰি লোৱা আমাক দিয়া আছে যে এ এক্স স্কোয়াৰ বা এক্স স্কোয়াৰ নহয় তোমাৰ ফাইভ এক্স স্কোয়াৰ প্লাছ থ্ৰী ঠিক আছে এইটো আমাক দিয়া আছে পদ এটা বহুপদ আমাক যদি সুধিলে এইটো বহুপদ হয় নে নহয় তেতিয়া আমি কি কম আমি কম যে এইটো এটা বহুপদ হয় কারণ কিয় পদ মানে কি এটা পদ দুটা পদ ইয়াত দুটা পদ আছে সেইকাৰণে ইয়াক আমি বহুপদ বুলি কওঁ আৰু যদি দিয়া থাকে থ্ৰী এক্স প্লাছ ফ'ৰ বা মাইনাছ ফ'ৰ ইয়াক আমি যদি সোধা হয় এইটো বহুপদ হয় নে নহয় কি কম এইটো এটা বহুপদ হয় কাৰণ ইয়াত পদ দুটা আছে কিন্তু যদি দিয়া থাকে যে এক্স স্কোয়াৰ প্লাছ টু বাই এক্স কিউব ঠিক আছে এনেকৈ দিয়া থাকিল বা এনেকৈ দিয়া থাকিল ফাইভ দিয়া থাকিল ঠিক আছে এক্স স্কোয়াৰ প্লাছ টু বাই ফাইভ দিয়া থাকে এইটো এটা বহুপদ হয়নে নহয় আমাক যদি সোধে ঠিক আছে নাইবা ধৰ এক্স স্কোয়াৰ বাই ফাইভ দিয়া আছে এনেকুৱা ধৰি ল'ব পাৰা সহজকৈ বুজাই দিওঁ এক্স স্কোয়াৰ বাই ফাইভ দিয়া আছে এইটো এটা বহুপদ হয়নে নাই যদি সোধে আমি কি ক'ম আমি ক'ম এইটো এটা বহুপদ নহয় কাৰণ কিয় নহয় চোৱা বহুপদ কেতিয়া হয় বহুপদত অকল পাত পদ মানে কি ডিফাৰেণ্ট ডিফাৰেণ্ট পাত বেলেগ বেলেগ পাত ঠিক আছে টাৰ্ম থাকিব বেলেগ বেলেগ পাত থাকিব পদ থাকিব গতিকে বেলেগ বেলেগ পাতবিলাক যিবিলাক আছে ইয়াতে দুটা পাত দি আছে কিন্তু ইয়াতে দুটা পাত দিয়া নাই এইটো ইয়াতে ইয়াতে এটাই পাত দিছে গতিকে ইয়াক কি ক'ব এইটো এটা বহুপদ নহয় আৰু যদি দিয়া থাকে ফ'ৰ এক্স ইনটু ৱাই ঠিক আছে এইটো এটা বহুপদ হয়নে নহয় তেতিয়া আমি কি ক'ম এইটো এটা বহুপদ নহয় কাৰণ কিয় ইয়াত চোৱা ইয়াত পূৰণ হৈ আছে পূৰণ মানে কি ইটো গোটেইটো পূৰণ কৰি পেলাই আমি এটা বস্তুৱে পাম হয়নে নহয় এটা পদে পাম সেইকাৰণে এইটো এটা বহুপদ নহয় এইটো হৰণত আছে এইটো এটা বহুপদ নহয় কিন্তু মনত ৰাখিবা যেতিয়া আমি বহুপদ কোনবিলাক হয় যেতিয়া প্লাছ আৰু মাইনাছত দিয়া থাকে ঠিক আছে প্লাছত থাকিব মাইনাছত থাকিব এই দুটাতে ইহঁতে চৰ্ত মানি লয় গতিকে যিবিলাক সংখ্যা প্লাছত দিয়া আছে মাইনাছত দিয়া আছে মানে ইহঁতক বেলেগ বেলেগ ভাগত ভাগ কৰি থৈ দিছে সেইকাৰণে ইহঁতক কি বুলি কোৱা হয় বহুপদ বুলি কোৱা হয় হৈ গ'ল এতিয়া চোৱা পদ হৈ গ'ল এতিয়া আমি কি ক'ম প্ৰথমতে পদৰ বিষয়ে শিকিলোঁ ঠিক আছে পদ আচলতে কি কি ধৰণৰ পদ থাকে কি কি ভাগৰ পদ থাকে ঠিক আছে প্ৰথমতে কি আছে এক নম্বৰ হ'ব তোমাৰ এক পদ এক পদ কোনবিলাক ইহঁতক ইংলিছত কয় মনোনমিয়েল ঠিক আছে মনোনমিয়েল মনোনমিয়েল কোনবিলাক এক পদ যিবিলাকৰ পদ অকল এটাই থাকে পদ মানে ভাগ পাৰ্ট ঠিক আছে যিবিলাকৰ পাৰ্ট অকল এটাই থাকে চাপ'জ টু দিয়া আছে এইটো এটা এক পদ চাপ'জ থ্ৰী এক্স স্কোৱাৰ দিয়া আছে এইটো এটা এক পদৰ উদাহৰণ বা মনোনমিয়েলৰ উদাহৰণ মাইনাছ ফ'ৰ ৱাই দিয়া আছে এইটো এটা কি হ'ব এক পদৰ উদাহৰণ ঠিক আছে পদ আমি সাধাৰণতে তিনিটা ভাগত পাম এক পদ দ্বিপদ আৰু ত্ৰিপদ মনোনমিয়েল গেল মনোনমিয়েল মানে যিবিলাকৰ পদ অকল এটাই থাকে ঠিক আছে যিবিলাকৰ টাৰ্মছ অকল এটাই থাকে সেইবিলাক কি বুলি কোৱা হয় এক পদ বা মনোনমিয়েল ইয়াত চাওক ইয়াত পদ এটাই আছে ইয়াতো এটা আছে ইয়াতো এটা আছে গতিকে এইটো কি হ'ল এক পদৰ উদাহৰণ ঠিক তেনেদৰে আমি যাম দ্বিপদ দ্বিপদ কোনবিলাক হয় দ্বিপদ মানে কি বুজোৱা দ্বিপদ দ্বিপদ মানে বায় নমিয়েল বায়োনমিয়েল বায়োনমিয়েল মানে কি বুজা চা দ্বিপদ দ্বিপদ মানে দ্বি মানে দুটা ঠিক আছে দ্বি মানে দুটা গতিকে যিবিলাক পদৰ যিবিলাক বহুপদৰ ঠিক আছে পদ দুটা থাকে সেয়া কি বুলি কোৱা হয় দ্বিপদ বুলি কোৱা হয়
দেনে 3x plus 5 ইয়াত এটা পদ আছে আৰু এটা পদ আছে কেইটা পদ হল দুটা পদ হল গতিকে ই কি দ্বিপদৰ এটা উদাহৰণ আৰু সাপোজ তোমাৰ 9x square plus x এইটো এটা দ্বিপদৰ উদাহৰণ ঠিক আছে আৰু কিন্তু এটা কথা মন ৰাখিবা মনোনোমিয়াল জিবিলা হয় মনোনোমিয়াল জিবিলা হয় হিবিলাকৰ মনোনোমিয়াল মানে এক পদ জিবিলাকৰ পদ এটা থাকে হিহত কেতিয়াও বহুপদ নহয় কাৰণ বহুপদ মানে কি বুজা বহুপদ মানে এটাতকে বেছি পদক আমি কি বহুপদ বুলি কওঁ কিন্তু মনোনোমিয়ালত অকল এটা পদে থাকে গতিকে সেই কাৰণে ইহতক বহুপদ বুলি কোৱা নহয় কিন্তু দ্বিপদক কোৱা হয় কাৰণ দ্বিপদত এটাতকে বেছি পদ আছে এটো 3x + 5 9x² + x হয় নাই দুটা পদ আছে গতিকে ইহঁতক কি বুলি কোৱা দ্বিপদ ঠিক তেনেদৰে তিনি নম্বৰটো কি হ'ল ত্ৰিপদ তিনি নম্বৰটো আছে পদৰ ত্ৰিপদ ত্ৰিপদ মানে কি ট্ৰাইনমিয়েল ঠিক আছে ত্ৰিপদ কোনবিলাক যিবিলাক যিবিলাক বহুপদ ঠিক আছে পদ তিনিটা থাকে সাপোজ 5x square plus 3x minus plus 1 এইটো এটা ত্ৰিপদৰ উদাহৰণ ইয়াত এটা পদ দুটা পদ তিনিটা পদ আছে হৈ গ'ল বা 3x cube plus 4x square plus 5x এইটো এটা ত্ৰিপদৰ উদাহৰণ কাৰণ ইয়াত তিনিটা পদ আছে গতিকে আমি পদৰ বিষয়ে জানিলোঁ পদ কেইটা থাকে তিনিটা থাকে এটা কয় এক পদ দুই পদ ত্ৰিপদ এক পদত যিবিলাকৰ পদ অকল এটাই থাকে ইয়াক কি বুলি কোৱা হয় এক পদ বুলি কোৱা হয় ঠিক তেনেদৰে যিবিলাক যিবিলাকৰ পদ দুটা থাকে ইয়াক দ্বিপদ বুলি কোৱা হয় আৰু যিবিলাকৰ পদ তিনিটা থাকে ইয়াক ত্ৰিপদ বুলি কোৱা হয় হৈ গ'ল এতিয়া বহুপদৰ বিষয়ে যাম বহুপদ কি কি ধৰণত থাকে পদৰ বিষয়ে পাই গ'লোঁ আমি এতিয়া আমি যাম বহুপদৰ বিষয়ে বহুপদ কি কি ধৰণত থাকে পলিনোমিয়েলছ কি কি প্ৰকাৰৰ আছে এক নম্বৰটো কি আছে ৰৈখিক বহুপদ ৰৈখিক বহুপদ মানে লিনিয়াৰ পলিনোমিয়েল ৰৈখিক বহুপদ কোনবিলাক ৰৈখিক বহুপদ সেইবিলাক যিবিলাকৰ বহুপদৰ কি মাত্ৰা ওৱান থাকে ঠিক আছে ওৱান কোনবিলাক চাপ'জ এক্সাম্পল ফাইভ এক্স প্লাছ থ্ৰী ইয়াত চোৱা ইয়াত এক্সৰ এক্সৰ মাত্ৰা কিমান আছে ওৱান আছে গতিকে এইটো কি হ'ল ৰৈখিক বহুপদ ঠিক তেনেদৰে ৰুট থ্ৰী এক্স প্লাছ টু এইটো এটা ৰৈখিক বহুপদ কাৰণ এক্সৰ মাত্ৰা কিমান আছে ওৱান আছে আৰু এটা দিওঁ থ্ৰী এক্স প্লাছ টু ইয়াৰ মাত্ৰা কিমান আছে হায়েষ্ট মাত্ৰা ওৱান আছে ওৱান মাত্ৰা মানে কি পাৱাৰ ন ডিগ্ৰী কিমান আছে ওৱান আছে গতিকে এইটো এটা কি হ'ল ৰৈখিক বহুপদ হ'ল ছেকেণ্ডটো কি আছে ছেকেণ্ডটো দি আছে তোমাৰ দ্বিঘাত বহুপদ দ্বিঘাত দ্বিঘাত বহুপদ মানে কোৱাড্ৰেটিক কোৱাড্ৰেটিক পলিনোমিয়েল ঠিক আছে কোৱাড্ৰেটিক পলিনোমিয়েল কোনবিলাক যিবিলাক বহুপদৰ মাত্ৰা হায়েষ্ট মাত্ৰা কি দুই থাকে হায়েষ্ট মাত্ৰা কিমান থাকিব লাগিব টু যিবিলাক বহুপদৰ হায়েষ্ট মাত্ৰা টু দুই থাকে তাক আমি কি বুলি ক'ম ত্ৰিঘাত বহুপদ যেনে এক্সাম্পল ফ'ৰ এক্স স্কুৱাৰ প্লাছ এক্স ইয়াৰ হায়েষ্ট মাত্ৰা কিমান আছে টু আছে গতিকে ইয়াক কি বুলি ক'ম ত্ৰিঘাত বহুপদ আৰু ঠিক তেনেদৰে 3x square plus 1 ইয়াৰ হায়েষ্ট মাত্ৰা কিমান আছে টু আছে গতিকে এইটো কেইটা কি হ'ব দ্বিঘাত বহুপদ ঠিক আছে হৈ গ'ল এতিয়া আমি যাম তিনি নম্বৰটো তিনি নম্বৰটো কি ত্ৰিঘাত বহুপদ ত্ৰিঘাত বহু ত্ৰিঘাত বহুপদ কোনবিলাক যিবিলাক ঠিক আছে ত্ৰিঘাত বহুপদ মানে কিউবিক পলিনোমিয়াল ত্ৰিঘাত বহুপদ মানে কি বুজা যিবিলাক বহুপদৰ হায়েষ্ট মাত্ৰা ঘাত
সাত মানে কি মাত্রা, সাত মানে কি বুঝায় মাত্রা, যিবিলাক বহুপদ হায়েস্ট মাত্রা তিনি থাকে, ঠিক আছে, তাক আমি কি কম ত্রিঘাত বহুপদ। হয়ে গেল এক্সাম্পল, ফোর এক্স কিউব প্লাস থ্রি এক্স স্কোয়ার প্লাস এক্স প্লাস ওয়ান, এটা দিলেও যিকোনো এটা দিব পারো ন, ফোর এক্স কিউব প্লাস থ্রি এক্স স্কোয়ার প্লাস এক্স প্লাস ওয়ান, ঠিক আছে, ইয়াতে কি হায়েস্ট মাত্রা কিমান আছে থ্রি আছে, হয়ে গেল। তার পাছত নাইন এক্স কিউব প্লাস এক্স স্কোয়ার দি দিল, ইয়াত হায়েস্ট মাত্রা কিমান আছে তিনি আছে, গতিকে ইয়াক কি কম আমি এটা ত্রিঘাত বহুপদ বলে কম। কিন্তু এটা কথা মনত রাখবা, আমি যেতিয়া বহুপদ লিখিম, ঠিক আছে, বহুপদ লিখিম, বহুপদটা এইখানি মই মুছি দিলোঁ, ইয়াতে ধুনীয়াকৈ কৈ দিব বুজাই দিব আৰু, আমি যেতিয়া এটা বহুপদ লিখিম, বহুপদৰ ষ্টেণ্ডাৰ্ড ফৰ্মটো কি, এ এক্স স্কোয়াৰ প্লাছ বি এক্স প্লাছ চি, ঠিক আছে, আমি যেতিয়া বহুপদ এটা লিখিম তেতিয়া ইয়াৰ যিটো মাত্ৰা থাকিব, এইটো মাত্ৰা যিটো থাকিব, মাত্ৰাবিলাক যিমান থাকিব, ঠিক আছে, মাত্ৰা কেতিয়াও তোমাৰ হাতবিলাক কেতিয়াও মাইনাছত নহয়, সদায় প্লাছতে হ'ব। হৈ গ'ল, এইটো কথা মনত ৰাখিবা। আৰু এটা কি, আমি যেতিয়া বহুপদবিলাক লিখিম, হয় ইয়াক ইনক্ৰিজিং অৰ্ডাৰত লিখিম, নহ'লে ডিক্ৰিজিং অৰ্ডাৰত লিখিম। ইনক্ৰিজিং অৰ্ডাৰ মানে কি, এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি, এক্স স্কোৱাৰ আছে, তাৰপিছত এক্স আছে, তাৰপিছত থ্ৰী আছে, ঠিক আছে, এনেকৈ হ'ল। তাৰপাছত আৰু এটা কি, যদি এনেকৈ লিখিব পাৰা, চি প্লাছ বি এক্স প্লাছ এ এক্স স্কোৱাৰ, ঠিক আছে, হয় তুমি এনেকৈ লিখিব পাৰা, নহ'লে এনেকৈ লিখিব পাৰা, বহুপদবিলাক লিখা এই দুটা নিয়ম। আৰু এটা কথা কি কৈছিলোঁ, যে ঘাত মাত্ৰা, মাত্ৰাবিলাক কেতিয়াও তোমাৰ মাইনাছত নাথাকে, সদায় প্লাছতে থাকে। হৈ গ'ল, বাকী আৰু দুটামান পইণ্ট বাকী আছে, সেই পইণ্টকেইটা কৰাৰ পাছত আমি এক্সাৰচাইজৰ পিনে যাম, এক্সাৰচাইজ 2.1ৰ বিষয়ে আলোচনা। তাৰ পাছত আহিল জিৰ' পলিনোমিয়েল, জিৰ' পলিনোমিয়েল কোনবিলাক, জিৰ' পলিনোমিয়েল, জিৰ' পলিনোমিয়েল কোনবিলাক, আমাক এটা বহুপদ দিয়া আছে, ধৰি লোৱা এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি, ঠিক আছে, আমাক এইটো বহুপদ দি দিছে, ইয়াক কি কৈছে কণ্ডিশ্যন দিছে, যে তোমাৰ যিবিলাক কনষ্টেণ্ট ধ্ৰুৱক হ'ব, সেইবিলাক ধ্ৰুৱকবিলাক কি হ'ব, তোমাক জিৰ' বহাব দিছে, আমি ধ্ৰুৱকৰ জেগাত যদি জিৰ' বহাই দিওঁ, জিৰ'ৰ লগত এক্সৰ ভেলু যিয়ে পূৰণ নকৰোঁ কিয়, ঠিক আছে, জিৰ'ৰ লগত এক্সৰ ভেলু যিয়ে পূৰণ নকৰোঁ কিয়, এনচাৰ কি আহিব, জিৰ' আহিব, ইয়াতো জিৰ' আহিব, ইয়াতো কনষ্টেণ্টৰ জেগাত কি জিৰ' আহিব, যেতিয়া জিৰ' আহিব তেতিয়া আমি কি ক'ম, এতিয়া ডিগ্ৰী, ডিগ্ৰী কি হ'ব, গোটেইটো এনচাৰটো আহি পেলাই গোটেই জিৰ' ওলাল ন, সেইকাৰণে ইয়াক জিৰ' পলিনোমিয়েল বুলি কোৱা হয়, কিন্তু যদি সুধে ইয়াৰ ডিগ্ৰী কি কি হ'ব, ইয়াৰ ডিগ্ৰী মানে মাত্ৰা, ইয়াৰ মাত্ৰা কি হ'ব, তেতিয়া কি ক'ম আমি, ইয়াৰ মাত্ৰাটো নট ডিফাইন্ড, নট ডিফাইন্ড, ঠিক আছে, আমি এইটো জিৰ' পলিনোমিয়েলৰ বিষয়ে জানিলোঁ। এতিয়া আমি যাম কিতাপত দিয়া 2.2 পইণ্টৰ বিষয়ে, কি দিছে, জিৰ' অফ এ পলিনোমিয়েল, জিরো অফে পলিনোমিয়াল, জিরো অফে পলিনোমিয়াল, ইয়াক জ্যামিতিক অর্থত, জ্যামিতিক অর্থত বহুপদতার শূন্যটো কি হব আমাক সেইটো বুঝাব দিছে, তো এইটো কি কম চোৱা, জিরো অফে পলিনোমিয়াল, আসলে তুমি হয় কি, আমাক এটা বহুপদ দিয়া আছে, ধরে লওয়া পি এক্স ইজুগেল টু টু এক্স মাইনাস ফোর দিয়া আছে, ইয়াত যদি আমি এক্সৰ ভেলু মাইনাছ টু দিওঁ, চৰি, এক্সৰ ভেলু যদি আমি টু দিওঁ, এক্সৰ ভেলু টু দিলোঁ, টু দিয়ে ইয়াৰ এনচাৰ কিমান আহিব, টু ইনটু এক্সৰ ভেলু কিমান আছিল, টু মাইনাছ ফ'ৰ, গতিকে কিমান আহিব, দুই লৈ গ'ল চাৰি, চাৰি মাইনাছ ফ'ৰ, ফ'ৰ মাইনাছ ফ'ৰ ইজ ইকুৱেল টু জিৰ' আহিব, ঠিক আছে, ইয়াতে কি আহিল, জিৰ' আহিল, যে এক্সৰ, এক্সৰ ভেলু চলকটো যে আছে, চলকটোৰ জেগাত আমি কি ধৰিলে এনচাৰটো জিৰ' আহিব, সেইটোৱে কৈছে যে ইয়াক জিৰ' অফ এ পলিনোমিয়েল, তো ইয়াক আমি জ্যামিতিক অৰ্থত দেখুৱাব লাগে, ঠিকে আছে, জ্যামিতিক অৰ্থত দেখুৱাব লাগে, ইয়াক আমি গ্ৰাফত কেনেকৈ কাম, গ্ৰাফটো আমি জানোৱে, এইটো তোমাৰ এক্স, এইটো ওৱাই, এইটো এক্স ডেছ, এইটো ৱাই ডেছ, চাপ'জ এটা আমাক দিয়া থাকিল, বহুপদ এটা দিয়া থাকিল এক্স মাইনাছ টু, ইয়াক আমি ৱাই বুলি ধৰি ল'লোঁ, ঠিক আছে, ৱাই বুলি যেতিয়া ধৰি ল'ম তেতিয়া ইয়াক আমি ভেলুবিলাক ল'ম, ইয়াত এক্স ওৱাই,
এক্সৰ ভেলু যদি আমি টু ধৰোঁ, এক্সৰ ভেলু যদি টু ধৰোঁ, ৱাইৰ ভেলু কিমান হ'ব? টু প্লাছ টু মাইনাছ টু কিমান হ'ব? জিৰ' হ'ব, হৈ গ'ল। ঠিক তেনেদৰে আমি যদি এক্সৰ ভেলু জিৰ' ধৰোঁ, এক্সৰ ভেলু আমি ধৰিলোঁ জিৰ' ৱাইৰ ভেলু কিমান আহিব? ৱাইৰ ভেলু আহিব মাইনাছ টু, কাৰণ জিৰ' মাইনাছ টু ইজ ইকুৱেল টু মাইনাছ টু। ইয়াক আমি যদি গ্ৰাফত ৰাখি চাওঁ, এক্সৰ ভেলু যেতিয়া টু টু ধৰে, এক্সৰ ভেলু টু এইটো পইণ্ট ধৰিলে ৱাইৰ ভেলু কিমান আহিব? জিৰ' জিৰ' মানে ইয়াতে থাকিব, ঠিক আছে, জিৰ' ভেলু ইয়াতে থাকিব। গতিকে এইটো পইণ্ট কি হ'ব তোমাৰ? টু কমা জিৰ' ঠিক তেনেদৰে এক্সৰ ভেলু যদি জিৰ' ধৰোঁ, এক্সৰ ভেলু জিৰ' মানে কি? এইটো পইণ্টে ৱাইৰ ভেলু কি আহে? মাইনাছ টু আহে, ৱাইৰ ভেলু মাইনাছত হ'লে এইপিনে আহিব মাইনাছ টু, এইটো পইণ্ট আহিব। তো এইটো পইণ্টৰ নাম কিমান হ'ব? জিৰ' কমা মাইনাছ টু। এতিয়া ইয়াৰ পৰা যদি আমি এডাল ষ্ট্ৰেট লাইন টানো, এডাল ষ্ট্ৰেট লাইন টানি দিলোঁ ইয়াক, ঠিক আছে, টানি দিয়াতে ইয়াৰ পৰা কি পালোঁ? দুটা পইণ্টটো কাটাকাটি যোৱাৰ যদি আমি লগ লগাই দিওঁ এডাল ষ্ট্ৰেট লাইন পাই যাওঁ, এইটো তোমাৰ কি হয়? এইটো তোমাৰ ৰৈখিক বহুপদ, ঠিক আছে, ৰৈখিক বহুপদ, আমাৰ ৰৈখিক বহুপদ। চোৱা, যিবিলাক ৰৈখিক বহুপদ কিমান? যিবিলাক বহুপদৰ মাত্ৰা ওৱান থাকে, হায়েষ্ট মাত্ৰা ওৱান থাকে, তাক কি বুলি কোৱা হয়? ৰৈখিক বহুপদ। যদি ৰৈখিক বহুপদ দিয়া থাকে তেতিয়াহ'লে আমাৰ বিন্দুত কেতিয়া কাটে? এক্স বিন্দুত কাটে। এক্স বিন্দুত কেইটা ঠাইত কাটিব? এটা ঠাইতে অকল কাটিব। ৰৈখিক বহুপদত এক্স বিন্দুত এক্স অক্ষৰক সদায় এটা পইণ্টতে কাটিব, বা হায়েষ্ট মেক্সিমাম দেই, কাৰণ ইয়াৰ মাত্ৰা কিমান আছে? ওৱান। গতিকে ইয়াক কি হায়েষ্ট এটা পইণ্টতে কাটিব, বা ইয়াক কেতিয়াবা নাকাটিব পাৰে, ইয়াক কেতিয়াবা ৰিজাল্ট তোমাৰ যেনেকৈ নাহক কিয় এনেকৈ যদি আহে, ইয়াতে এটা বিন্দু কাটিব, ষ্ট্ৰেট লাইন যেতিয়া এটা এডাল টানিবা ন, ষ্ট্ৰেট লাইন যেনেকৈ ষ্ট্ৰেট লাইন নাটানা কিয় তুমি কি হ'ব? এটা পইণ্টতে সদায় কাটিব, আৰু কেতিয়াবা কেতিয়াবা নাকাটিব পাৰে, এনেকৈও যাব পাৰে, এনেকৈও যাব পাৰে, ঠিক আছে, এনেকৈও যাব পাৰে। তো আমি কি ক'ম, ৰৈখিক বহুপদ এটাত এক্স অক্ষৰক, ৰৈখিক বহুপদ এটাত এক্স অক্ষৰৰ হায়েষ্ট কেইটা বিন্দুত কাটিব, তেতিয়া আমি কি ক'ম? এটা বিন্দুতে সদায় কাটিব, হৈ গ'ল। ঠিক তেনেদৰে যদি আমি দ্বিঘাত বহুপদ থাকে ন, দ্বিঘাত বহুপদ এটাত এক্স বিন্দুত কেইটা, এক্স অক্ষৰত কেইটা বিন্দুত কাটিব, ঠিক আছে, মই ছবিটো আগাই দিলোঁ। দ্বিঘাত, দ্বিঘাত মানে কি পাইছিলোঁ আমি? হায়েষ্ট মাত্ৰা টু, এক্স স্কুৱাৰ, ঠিক আছে, চাপোজ এক্স স্কুৱাৰ, হায়েষ্ট মাত্ৰা কিমান থাকিব লাগিব? দ্বিঘাত বহুপদ এটাত হায়েষ্ট মাত্ৰা টু, গতিকে ইয়াত হায়েষ্ট কেইটা কেইটা ঠাইত কাটিব? দুটা ঠাইত। আৰু দ্বিঘাত মনত ৰাখিবা, দ্বিঘাত বহুপদ এটা যেতিয়া আমি অংকন কৰিম, লেখত আঁকিম, তেতিয়াহ'লে কি হ'ব, ইয়াৰ চাইজটো কেনেকুৱা, শ্বেপটো পেৰাবোলা আকৃতিৰ হ'ব, পেৰাবোলা মানে এনেকুৱা পেৰাবোলা, ইয়াক অসমীয়াত অধিবৃত্ত বুলি কয়, এনেকুৱা অৱস্থাত সদায় চাইজ শ্বেপটো তোমাৰ পেৰাবোলা টাইপত হ'ব, অধিবৃত্ত টাইপত হ'ব। আৰু ইয়াত কি, এক্সৰ মাত্ৰা হায়েষ্ট কিমান আছে? দুই আছে, হয়নে নাই? এক্সৰ মাত্ৰা হায়েষ্ট দুই আছে, যেতিয়া কি, ই এক্স অক্ষৰত সদায় দুটা বিন্দুতে কাটিব, হয় এনেকৈ কাটিব নহয়, এনেকৈ কাটিব, এনেকৈ কাটিব, তুমি যেনেকৈ ৰাখা। আৰু কি, আৰু লোৱেষ্ট কিমান? জিৰ', কেতিয়াবা নাকাটিব পাৰে, ঠিক আছে, এটা বিন্দুটো কাটিব পাৰে যদি এনেকৈ থাকে, তেতিয়াহ'লে এটা বিন্দুটো কাটিব পাৰে। দ্বিঘাত বহুপদ এটাত কি, দ্বিঘাত বহুপদ এটাত তোমাৰ এক্স অক্ষৰত কেইটা বিন্দুত হায়েষ্ট কাটিব? দুটা বিন্দুত কাটিব, কাৰণ কি, ইয়াৰ মাত্ৰা দুই থাকে, ইয়াৰ শ্বেপটো কেনেকুৱা হ'ব, পেৰাবোলা টাইপৰ হ'ব, ঠিক আছে, হৈ গ'ল। এতিয়া আমি চাম, ত্ৰিঘাত বহুপদ এটা যেতিয়া আমি অংকন কৰিম, লেখত অংকন কৰিম, তাক হায়েষ্ট কেইটা মাত্ৰাত কাটিম? ত্ৰিঘাত মানে কি, তিনিটা ঘাত, হায়েষ্ট ঘাত কেইটা হ'ব তোমাৰ? হায়েষ্ট ঘাত তিনিটা হ'ব, ঠিক আছে, চাপোজ এক্স কিউব প্লাছ এক্স স্কুৱাৰ প্লাছ এক্স এনেকৈ থাকিছে, আছে দিয়া আছে না বহুপদটো, ইয়াৰ হায়েষ্ট ঘাত কেইটা আছে? হায়েষ্ট ঘাত আছে তিনিটা, গতিকে তিনিটা আছে যেতিয়া ইয়াক কেইটা বিন্দুত কাটিব? হায়েষ্ট তিনিটা বিন্দুত, ইয়াৰ শ্বেপটো কেনেকুৱা হ'ব? এনেকুৱা হ'ব, ঠিক আছে, ইয়াৰ শ্বেপটো এনেকুৱা হ'ব, ইয়াতে এটা বিন্দুত কাটিছে, ইয়াতে এটা বিন্দুত কাটিছে, ইয়াতে এটা বিন্দুত কাটিছে, ইয়াত মেক্সিমাম কেইটা বিন্দুত কাটিব? তিনিটা বিন্দুত হায়েষ্ট, তিনিটাৰ ওপৰত তোমাৰ কি, এক্স অক্ষৰত কোনো বিন্দুত নাকাটে, হায়েষ্ট তিনিটা বিন্দুতে কাটিব। ইয়াৰ লগতে আমাৰ এইটো টপিকখিনি গোটেই পইণ্টখিনি কভাৰ হৈ গ'ল। এতিয়া আমি যাম এক্সাৰচাইজ 1.1লৈ, এক্সাৰচাইজ 1.1ত কি দিয়া আছে আমি চাম। এক্সাৰচাইজ 2.1ৰ প্ৰথমটো কুৱেশ্যন কি দিয়া আছে, দি গ্ৰাফ অফ ৱাই ইজ ইকুৱেল টু পি এক্স আৰু গিভেন ইন ফলোয়িং ফিগাৰ ফৰ চাম পলিনোমিয়েলছ পি এক্স ফাইণ্ড দি নাম্বাৰ অফ জিৰ'জ অফ পি এক্স ইন ইচ কেচ। মানে কি, আমাৰ ইয়াতে কুৱেশ্যন কেইটামান দিয়া আছে,
ঠিক আছে কেটামান গ্রাফ দিয়া আছে ছয়টা গ্রাফ দিয়া আছে গ্রাফ বিলাক আমাক কি কৰিব দিছে জিরোর সংখ্যা ওলা বলিছে যে গ্রাফ বিলাকত জিরোর ক্ষেত্র বহুপদ বিলাকত ঠিক আছে জিরো কেইটা আছে গ্রাফ বিলাকত আমি চাই পেলাই আমাক লিখিব দিছে ঠিক আছে প্রথমটো কি দিছে প্রথমটো দিছে যে প্রথম গ্রাফটো দিছে এনেকুৱা ঠিক আছে প্রথম গ্রাফটো দিছে এইটো এক্স এক্স ড্যাশ ওয়াই ওয়াই ড্যাশ আমাক কৈছে যে ইয়া এই গ্রাফটোত এক্স অক্ষক কেইটা বিন্দুয়ে কাটিছে তো কি কম আমি ইয়াত দেখা পালোঁ আমাৰ এক্স অক্ষই ডাল আমাক এক্স অক্ষই ডাল কিন্তু আমাৰ ইয়াতে কি এটা বিন্দুটো কাটা নাই গতিকে আমি কি লিখিম ইয়াৰ কোনো জিৰ' নাই শূন্য ইয়াৰ একো নাই কাৰণ ইয়াক কি এক্স বিন্দুত এটা বিন্দুটো কাটা নাই গতিকে ইয়াৰ শূন্যৰ সংখ্যা কিমান হ'ব জিৰ' দ্বিতীয় গ্ৰাফটোত কি দিয়া আছে কেনেকৈ দিয়া আছে দ্বিতীয় গ্ৰাফটোত দিয়া আছে যে তোমাৰ এনেকৈ দিয়া আছে এক্স এক্স ড্যাশ ওয়াই ওয়াই ড্যাশ ইয়াত চোৱা এই গ্ৰাফটো দেখি পেলাই আমি এক্স অক্ষক কেইটা বিন্দুত কাটা দেখা পাই আছোঁ ইয়াত কি দেখা পাই আছোঁ এক্স অক্ষ এডাল ইয়াত অকল এটা বিন্দুতে কাটিছে গতিকে ইয়াৰ শূন্য সংখ্যা কিমান হ'ব ওৱান হৈ গ'ল এটা কাৰণ এটা বিন্দুতে কাটিছে এক্স অক্ষডাল অক্ষক সেইকাৰণে ইয়াৰ শূন্য সংখ্যা হ'ব ওৱান এইটো হৈ গ'ল এতিয়া আমি চাম তৃতীয় গ্ৰাফটোত কি দিয়া আছে তৃতীয় গ্ৰাফটোত দিয়া আছে যে এনেকৈ দিয়া আছে তৃতীয় গ্ৰাফটোত এনেকৈ দিয়া আছে গতিকে ইয়াক চোৱা ইয়াক এক্স অক্ষত কেইটা বিন্দুত কাটিছে এই গ্ৰাফটোৰ পৰা আমি চাই পেলাই কি ক'ব পাৰোঁ এক্স অক্ষ এডাল এক্স অক্ষত এটা বিন্দু দুটা বিন্দু তিনিটা বিন্দু গতিকে ইয়াৰ শূন্যৰ সংখ্যা কিমান হ'ব ইয়াৰ শূন্যৰ সংখ্যা হ'ব তিনি কাৰণ ইয়াক এক্স অক্ষত তিনিটা বিন্দুত কটাকটি কৰিছে হৈ গ'ল আমি এতিয়া চাম চাৰি নম্বৰ গ্ৰাফটো চাৰি নম্বৰ গ্ৰাফটোত কি দিয়া আছে চাৰি নম্বৰ গ্ৰাফটোত দিয়া আছে তোমাৰ এনেকৈ ঠিক আছে চাৰি নম্বৰ গ্ৰাফটো এনেকৈ দিয়া আছে ইয়াত চোৱা ইয়াত তোমাৰ এক্স অক্ষত কেইটা বিন্দুত কটাকটি কৰিছে এক্স অক্ষত ইয়াক দুটা বিন্দুত কটা কৰিছে কাটাকাটি কৰিছে কাৰণ ইয়াত চোৱা ইয়াত তোমাৰ এইটো পেৰাবিলা না অধিবৃত্ত আমি কি পাইছিলোঁ যাৰ হাত মেক্সিমাম হাত দুটা থাকে তাক দ্বিঘাত বহুপদ বুলি কোৱা হয় তে বহুপদটো আমাক এইটো ওলাব দিয়া নাই আমাক কৈছে যে কেইটা এক্স অক্ষত কেইটা বিন্দুত কাটাকাটি কৰিছে এই ছবিটোৰ পৰা লেখটোৰ পৰা আমি কি চাই পেলাই কি ক'ব পাৰোঁ যে ইয়াক এক্স অক্ষত দুটা বিন্দুত কাটাকাটি কৰিছে গতিকে ইয়াৰ শূন্য সংখ্যা কিমান হ'ব দুই হৈ গ'ল এতিয়া আমি চাম পাঁচ নম্বৰ গ্ৰাফটো পাঁচ নম্বৰ গ্ৰাফটোত কি দিয়া আছে পাঁচ নম্বৰ গ্ৰাফটো চোৱা পাঁচ নম্বৰ গ্ৰাফটোত দিয়া আছে যে তোমাৰ এনেকৈ দিয়া আছে পাঁচ নম্বৰ গ্ৰাফটো ঠিক আছে পাঁচ নম্বৰ গ্ৰাফটো যেতিয়া এনেকৈ দিয়া আছে এই গ্ৰাফটোৰ পৰা চাই আমি ইয়াক কি ক'ব পাৰোঁ ইয়াক কেইটা বিন্দুত কাটাকাটি কৰিছে ইয়াক এক্স অক্ষত কাটাকাটি কৰিছে তোমাৰ এটা বিন্দু দুটা বিন্দু তিনিটা বিন্দু চাৰিটা বিন্দু ঠিক আছে ইয়াত এক্স অক্ষত চাৰিটা বিন্দুত কটাকটি কৰিছে গতিকে ইয়াৰ শূন্য সংখ্যা কিমান হ'ব ইয়াৰ শূন্য সংখ্যা হ'ব চাৰি ওলাই গ'ল এতিয়া আমি চাম লাষ্ট ছয়টা দিয়া আছিল ন লাষ্টৰ গ্ৰাফটোত কি দিয়া আছে লাষ্টৰ গ্ৰাফটোত দিয়া আছে যে এনেকৈ দিয়া আছে ঠিক আছে লাষ্টৰ গ্ৰাফটো এনেকৈ দিয়া আছে এতিয়া চোৱা ইয়াক এইটো এক্স অক্ষ ন ইয়াক এক্স অক্ষত কেইটা বিন্দুত কটাকটি কৰিছে ইয়াক এক্স এক্স অক্ষ কোনটো এইটো এক্স অক্ষ কেইটা বিন্দুত কটাকটি কৰিছে ইয়াত এটা দুটা ইয়াত এটা তিনিটা গতিকে আমি কি ক'ম ইয়াক ইয়াৰ এক্স অক্ষত তিনিটা বিন্দুত কটাকটি কৰিছে গতিকে ইয়াৰ শূন্য সংখ্যা কিমান হ'ব তিনি ওলাই গ'ল ধুনীয়াকৈ আমাৰ এক্সাৰচাইজ টু পইণ্ট ওৱানত এটাই প্ৰশ্ন দিয়া আছিল প্ৰশ্নটো সম্পূৰ্ণ হৈ গ'ল এতিয়া আমি যাম এক্সাৰচাইজ টু পইণ্ট টুলৈ আৰু কেতিয়া আহিম এইটো নেক্সট ভিডিঅ'ত নেক্সট ভিডিঅ'ত আমি আহিম এক্সাৰচাইজ টু পইণ্ট টুলৈ আজিলৈকে ইমানে আৰু তোমালোকৰ যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰো কৰি দিব যাতে তোমাৰ লগত আন দহজনেও ইয়াৰ সুবিধা লাভ কৰিব পাৰে আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে সেইসকলে ছাবস্ক্ৰাইব নকৰাকৈ নাযাব ধন্যবাদ